কৈছো পাঠৰ মাজৰ ধৰ্ম বৌদ্ধ ধৰ্মলম্বী টাইসকলৰ মাইকোসুমফাই উৎসৱ অনুষ্ঠিত হৈছে ভোগালী বিহুৰ দৰে পালন কৰা হয় উৎসৱটি। টাই ভাষাত মাইকো খৰি গুটোৱা আৰু চুংফাই হৈছে ওখকৈ জ্বলাই দিয়া। নাৰায়ণপুৰ সৰুপথাৰ আয়োজন হৈছে এতিয়া মাইকং চুংফাই উৎসৱটি। নাৰায়ণপুৰৰ সেই দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত। আমি এনেদৰে বিভিন্ন স্থানৰ দৃশ্য দেখুৱাইছোঁ। সৰুপথাৰটো অনুষ্ঠিত হৈছে বৌদ্ধ ধৰ্মাৱলম্বী টাইসকলৰ মাইকং চুংফাই উৎসৱ। ভোগালী বিহুৰ দৰে পালন কৰা হয় এই উৎসৱটি। টাই ভাষাত মাইকং মানে হৈছে খৰি গুটোৱা আৰু চুংফাই মানে হৈছে ওখকৈ জ্বলাই দিয়া। আৰু সৰুপথাৰ নাৰায়ণপুৰৰ দৃশ্য আমি দুফালে দেখুৱাইছোঁ। এনেদৰে ভোগালী বিহু যেনেদৰে মেজি সজোৱা হয়, খৰি দি যেনেদৰে ওখকৈ নিৰ্মাণ কৰি পুৱাৰ ভাগত জ্বলাই দিয়া হয়, তেনেদৰে ঠিক তেনেদৰে এই উৎসৱটিও এনেদৰে খৰি ওখকৈ বনাই এনেদৰে পৰৱৰ্তী সময়ত সেই জ্বলাই দিয়া হয়। আৰু পিঠা পনা বনোৱা ইত্যাদি সকলো ভোগালী বিহুৰ দৰে এই উৎসৱটি পালন কৰে। আৰু এই উৎসৱটি পালন কৰে বৌদ্ধ ধৰ্মাৱলম্বীৰ টাইসকলে। আমি ইয়াৰ দৃশ্য দেখুৱাইছোঁ। এফালে নাৰায়ণপুৰৰ দৃশ্য দেখিবলৈ পাইছে। এনেদৰে দীৰ্ঘদিনীয়া প্ৰস্তুতি, পিঠা পনা সকলো বনোৱাৰ লগতে এনেদৰে ওখকৈ নিৰ্মাণ কৰিছে এই খৰিৰে এই মেজি সদৃশ এক দৃশ্য দেখিবলৈ পোৱা গৈছে। আৰু আনফালে সৰু পথাৰটোৰ দৃশ্য দেখিবলৈ পাইছে। এনেদৰে মুকলি পথাৰত নিৰ্মাণ কৰি উলিয়াইছে। আৰু এই সন্দৰ্ভত আমাৰ নাৰায়ণপুৰ সংবাদদাতা নিত্যানন্দ বৰুৱাই যুগুত কৰিছে এক প্ৰতিবেদন। এই প্ৰতিবেদনটি আমি দেখুৱাব বিচাৰিছোঁ। হয়, যিহেতু মাঘৰ বিহু ব্যাপক প্ৰস্তুতি চলিছে নাৰায়ণপুৰত, খামতি জনগোষ্ঠীয় লোকসকলে খুব সুন্দৰভাৱে এটা মেজি নিৰ্মাণ কৰি উলিয়াইছে, যিটো মেজি উচ্চতা হ'ব 40 ফুটৰ অধিক। যিহেতু খামতি লোকসকলে মাঘৰ শেষৰটো সপ্তাহত মাঘী পূৰ্ণিমাৰ দিনাখন মেজি তেখেতসকলে মেজি জ্বলায়। আৰু ভিডিঅ'টো নিশ্চয় ৰাজে দেখুৱাই আছে সামগ্ৰিক পৰিৱেশ। যিহেতু তেখেতসকলে 40 ফুটৰো অধিক এটা উচ্চতাৰ মেজি নিৰ্মাণ কৰি উলিয়াইছে, যিহেতু মাঘী পূৰ্ণিমাৰ দিনাখন মেজিটো জ্বলাই দিয়া হ'ব আৰু সম্পূৰ্ণ হৈ উঠিছে মেজিটো। আজি যিহেতু উৰুকা দিনাখন দেখা পোৱা গৈছে যে তেখেতসকলে কাম কৰাত ব্যস্ত হৈ পৰিছে। বৰ্তমান সময়ত কাম সম্পূৰ্ণ হৈ উঠা পৰিলক্ষিত হৈছে। আৰু ইয়াৰে একাংশ লোক আছে, স্থানীয় লোক আছে, মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু আপোনালোকে এটা মেজি নিৰ্মাণ কৰি উলিয়াইছে আৰু আপোনালোকে খুব সুন্দৰভাৱে শান্তিপ্ৰিয়ভাৱে এই মেজিটো জ্বলাই দিব আৰু আপোনালোকে বিহু উদযাপন কৰিব, কি জনাব? আমাৰ মেজি বিহুটো এনেকুৱা হ'ল। আমাৰ কথাটো, আমাৰ মেজিটো ধৰ্মৰ লগত এটা মানে সংযোগ থকা বস্তু। আমি এইটো মেজিটো বনাই মেলি গোসাঁইৰ ওচৰত, ভিক্ষুৰ ওচৰত দান কৰাৰ পিছতহে আমি মানে বস্তুটো জ্বলাওঁ। সেই মৰ্মে আমি এতিয়া মানে প্ৰস্তুতিটো কৰি আছোঁ। এতিয়ালৈকে হোৱা নাই, হ'বগৈ আৰু ইতিমধ্যে। গতিকে হোৱাৰ পিছত আমি দান কৰিম, দান কৰাৰ পিছতহে আমাৰ এইটো জ্বলাটো হ'ব মানে। হয়, আৰু একাংশ লোক বলছে যে মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে যিহেতু আপোনালোকে মাঘৰ শেষৰটো সপ্তাহত যিহেতু মেজি বিহু পালন কৰে, এই ক্ষেত্ৰত আপোনাৰ পৰা মই জানিব বিচাৰিছোঁ কিহৰ কাৰণে আচলতে মাঘৰ শেষৰটো সপ্তাহত মেজি বিহু উদযাপন কৰে? আমি এনে তিথিবিলাক, আমাৰ তিথিবিলাক পূৰ্ণিমাতে পৰে, ঠিক আছে, পূৰ্ণিমাতে এতিয়া এই মাঘী পূৰ্ণিমা। আগতে বুদ্ধক মানে এজন ৰজাই মানে এই ঠাণ্ডাৰ কাৰণে এই এনেকৈ মেজি সাজি পেলাই বুদ্ধৰ মানে এনেকৈ উম দিছিলে। এইটো নিয়মৰ পৰা আমাৰ বুদ্ধিষ্টসকলে এইটো মেজি সজাটো নিয়ম হৈ গ'ল। আচলতে বিভিন্ন ঠাইত, অৰুণাচলতে ধৰি বিভিন্ন ঠাইতে যিসকল খামতি লোক আছে, খামতি লোকসকলে এনেধৰণে বিহু উদযাপন কৰিছে। আৰু এয়া আমি দেখুৱাই আছোঁ নাৰায়ণপুৰৰ বৰখামতি গাঁৱৰ দৃশ্য দেখুৱাই আছোঁ। বৰখামতি গাঁৱত দেখা পোৱা গৈছে যে খুব সুন্দৰভাৱে উলহ মালহেৰে একাংশ লোক ওলাই আহিছে আৰু এইসকল লোকে আচলতে এটা মেজি নিৰ্মাণ কৰি উলিয়াইছে, 40 ফুটৰো অধিক এটা মেজি নিৰ্মাণ কৰি উলিয়াইছে। আৰু তেখেতসকলে মেজি জ্বলোৱাৰ পিছত তেখেতসকলৰ যি পৰম্পৰা, ৰীতি নীতি তেখেতসকলে নিয়ম যি নিয়ম তেখেতসকলৰ সেই
নিয়ম মানি তেখেতসকলে বিহু উদযাপন কৰিব আৰু এই বিহু আচলতে এটা কথা ক'ব লাগিব যে এই বিহু তেখেতসকলে অতীজৰ পৰা চলাই আহিছে আৰু তেখেতসকলে এই বিহুৰ দ্বাৰাই তেখেতসকলৰ যি মাঘৰ বিহু এই মাঘৰ বিহু উদযাপন কৰে এটা কথা ক'ব লাগিব যে তেখেতসকলে অতীজৰ পৰাই চলাই অহা এই যি বিহু এই বিহু আচলতে তেখেতসকলে ম্লান পৰিবলৈ দিয়া নাই তেখেতসকলে কিন্তু বজাই ৰাখিছে বুদ্ধিষ্ট লোকসকলৰ যি যি বিহু এই বিহু আচলতে এনেধৰণে বিভিন্ন ঠাইত অৰুণাচলকে ধৰি বিভিন্ন ঠাইত এনেধৰণে এতিয়া বিহু উদযাপন কৰা পৰিলক্ষিত হৈছে আৰু একাংশ লোক উপস্থিত আছে মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈকে আহিছোঁ যিহেতু আপোনালোকে মেজি নিৰ্মাণ কৰি উলিয়াইছে ফূৰ্তি কৰিব কি জনাব এতিয়া এইটো আমাৰ পৰম্পৰা আগৰ পৰা চলি আহিছে আমি সকলোৱে মিলিজুলি ৰাইজে একেলগে কৰোঁ মেজি আমি গাঁৱত এটাই মেজি বনাওঁ সকলোৱে মানে মিলিজুলি এটাই মেজি কৰোঁ আৰু বাকী বেলেগ জেগাত নকৰোঁ মানে এটাই মেজি বনাওঁ কিন্তু এটা কথা ক'ব লাগিব যে আমি য'ত উপস্থিত আছোঁ যিখন গাঁৱত উপস্থিত আছোঁ সেইখন গাঁওখনৰ নাম হৈছে বৰখামতি গাঁও নাৰায়ণপুৰ বৰখামতি গাঁও বা নাৰায়ণপুৰ বৰখামতি গাঁও বুলি ক'লে আচলতে সকলোৱে পৰিচিত গাঁও আচলতে এই নাৰায়ণপুৰ বৰখামতি গাঁওখনৰ এটা ঐতিহ্য আছে ঐতিহ্য আচলতে নাৰায়ণপুৰ বৰখামতি গাঁওখনত ঐতিহ্যৰ পৰা আজিলৈকে কিন্তু কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত হোৱা নাই আৰু পদাৰ্পণ হোৱা নাই আৰক্ষী এটা কথা নিশ্চিতভাৱে ক'ব লাগিব যে এই গাঁওখনৰ বিশ্বৰ ভিতৰতে এখন জাকত জিলিকা গাঁও বুলি ক'ব লাগিব তিনিখন বিশ্বৰ ভিতৰত তিনিখন গাঁৱৰ এখন গাঁও বৰখামতি গাঁও যিখন গাঁৱত ঐতিহ্যৰ পৰা আজিলৈকে কোনো ধৰণৰ কুটাঘাতমূলক ঘটনা সংঘটিত হোৱা নাই এই গাঁওখনতে আজি আমি উপস্থিত আছোঁ আৰু দেখুৱাই আছে ভিডিঅ' জানিছে কেনেধৰণে এটা প্ৰকাণ্ড মেজি নিৰ্মাণ কৰি উলিয়াইছে এই মেজিটো উচ্চতা 40 ফুটৰ অধিক উচ্চতা এটা মেজি নিৰ্মাণ কৰি উলিয়াইছে সঁচাকৈয়ে খুব সুন্দৰভাৱে তেখেতসকলে তেখেতসকলৰ একাংশ নৱপ্ৰজন্মৰ একাংশ আছে আপোনাৰ পৰা মই জানিব বিচাৰিম যিহেতু আৰু এই উৎসৱটিত ভোগালী বিহুৰ দৰে সকলো কৰা হয় সম্পূৰ্ণ ৰীতি নীতি পৰম্পৰাৰে এই উৎসৱটি আয়োজন কৰা হৈছে আৰু এই উৎসৱটি এনেদৰে পিঠা পনা বনোৱাৰ লগতে মেজিও নিৰ্মাণ কৰে আৰু সকলোৱে মিলি গাঁওখনৰ প্ৰতিজনে মিলি এনেদৰে মেজি পৰৱৰ্তী সময়ত জ্বলাই দিয়ে এতিয়া বাতৰিৰ পৰা মই এজনে বিদায় লৈছোঁ কিন্তু কিছু সময়ৰ পিছতে লৈ আহিম দুপৰীয়াৰ বাতৰি।